Hello guys, welcome to my YouTube channel Kalpajyotish Vlog. Aji apnalokok dekhuabolai loi ahisu amar Hori Mandir Kathalbari Hori Mandiror tate mane iyate aji olop Ram Mandir amar udbodhon howar karone iyat mane olop ayojon korise manu bilake got khaise iyat aru ami olop agote rally korilu to rally koratu apnalokok dekhuam olop pisot mor video khon sai thakibo last loike aru manu bilake iyat বহি আছে অলপ পিছতে অলপ মানে লেকচার মারিব আমাৰ কেসি বৰো ডক্টৰ কেসি বৰো ডাঙৰিয়াই তেও আহিছে ইয়াতে বহি আছে ইয়া সব পৰিছে আপোনালোকে তাতে বহি আছে মানুহবিলাক তো চাই থাকক মোৰ ভিডিওখন লাষ্ট লৈকে ইয়া আমি ওলালু হৰি মন্দিৰৰ পৰা ইয়া আফালে এখন বেনাৰ লৈ কিনে বিশ্ব হিন্দু পৰিষদ লিখা আছে তাতে দুফালে দুজন মানুহ ধৰিছে আৰু হেবিলাক নিশ্চন বিলাক হাতত লৈ কিনে আমি ওলালো যাত্ৰা লৈ মানে ৰেলি লৈ তো মানুহ বিলাক ইমান ওলোৱা নাই ঠাণ্ডাৰ দিন হে কাৰণে মানুহ ইমান নাই তো কম মানুহ মানুহ এইখিনি লৈ আমি আমাৰ যাত্ৰাত ওলালো তো এয়া মই অলপ নিজকে উঠালো আৰু এনেকে আমাৰ গাঁওখন গোটেই গাঁওখন ঘূৰি ঘূৰি মানুহবিলাকে আমাৰ গাঁওখনত ঘূৰি ঘূৰি কিনে অলপ ৰেলি দিলোঁ আমি সবে মিলি তো এয়া মানুহবিলাকে গান গাই গাই কীৰ্তন গাই গাই আহি আছে আৰু এয়া আগফালে আমাৰ বাল গোপাল চেয়াৰত বহাই কিনে লৈ গৈ আছে ইহঁতে মোৰ পেহী হয় ইহঁতে মানে ইহঁতৰ বাল গোপাল লৈ গৈ আছে চেয়াৰত ট্ৰলিত কৰি আৰু এয়া মানুহবিলাকে আহি আছে ফটো চটো উঠাই কিনে মানুহবিলাকেও তো চাই থাকক আৰু ইয়াই আজিৰ দিনটো আমাৰ কাৰণে বহুত সুখৰ দিন সুখৰ খবৰ আজিৰ দিনটো আমাৰ কাৰণে যিহেতু আমি আজিৰ দিনটো আমাৰ ৰাম মন্দিৰ প্ৰতিষ্ঠা হ'ব তো প্ৰাণ প্ৰতিষ্ঠা হ'ব তো সেইকাৰণে আজিৰ দিনটো আমাৰ কাৰণে বহুত মানে গুৰুত্বপূৰ্ণ দিন তো সেইকাৰণে আজি আমি বহুত ফূৰ্তি জয় শ্ৰী ৰাম আৰু এতিয়া আমি গাঁৱৰ ভিতৰৰ পৰা আমাৰ কাঠলবাৰী গাঁৱৰ ভিতৰৰ পৰা ওলালো এতিয়া মেইন ৰাস্তাৰে যাম তো মানুহবিলাকে ওলাই আছে এইটো আমাৰ সুজিত দেৱ তো সিও তাৰ ঝণ্ডাখন অলপ বেলেগ টাইপৰ এক্সট্ৰা স্পেচিয়েল তো সবে মিলি আমি গৈ আছোঁ এতিয়া মন্দিৰলৈ তো মেইন ৰাস্তাৰে তাৰপিছত এতিয়া গৈ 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 আমি হৰি মন্দিৰ পাম তো মানুহবিলাকে জয় শ্ৰীৰাম ধ্বনিৰে সবাই মিলি আমি আজিৰ দিনটো ৰাম মন্দিৰৰ নামত ৰেলি আমি কৰি আছোঁ সবাই মিলি তো বিশ্ব হিন্দু পৰিষদ মেঘালয় ইউ পি প্ৰান্ত লিখা আছে বেনাৰখনত আপোনালোকে চাব পাৰিছে আৰু সবাই মিলি আমি জয় শ্ৰীৰাম ধ্বনিৰে ৰেলি দি আছোঁ আজিৰ দিনটো আৰু ইয়াত মেইন ৰাস্তাৰে চাইডেদি আমি আহি আছোঁ লাহে লাহে কৰি আৰু গাড়ীবিলাক চাইডেদি গৈ আছে তো এয়াই আৰু আজিৰ দিনটো আমি ৰেলি দিয়াৰ পিছত অলপ পিছত কি কৰিব সভাখন আমাৰ অলপ মিটিং টাইপৰ অলপ আয়োজিত কৰিছে তো তাতে ধৰ্মীয় আলোচনাবিলাক কৰিব ইয়াৰ পিছত তো চাই থাকক মোৰ ভিডিঅ'খন লাষ্টলৈকে স্কিপ নকৰাকৈ আৰু আমাৰ ৰেলি পূৰা হৈ গ'ল তো এতিয়া অলপ পিছতে সভাখন আমাৰ বহিব আৰু এতিয়া আমি ঘূৰি আহি সোমাবলৈ ল'লোঁ আমাৰ মন্দিৰৰ প্ৰাংগণত আকৌ লাষ্টৰ বাবে ধ্বনি দি আছোঁ অলপ জয় শ্ৰীৰাম বুলি তো এতিয়া আমি সোমাই আছোঁ আমাৰ হৰি মন্দিৰলৈ এয়া চাব পাৰিছে মানুহবিলাকে টাৰ্ণ লৈ আছে এইখন আমাৰ গেট পালোঁ আমি সোমাবলৈ ধৰিলোঁ এতিয়া আৰু এতিয়া মানুহবিলাকে সোমাই আছে ভিতৰলৈ সোমাই পাল আৰু এতিয়া লাষ্টৰ পিনে অলপ আহি পোৱাৰ পিছত ইয়াত আমাৰ ৰাম সীতাৰামৰ সীতা ৰাম সীতা লক্ষ্মণৰ ফটোৰ আগত মুখৰ আগত অলপ কীৰ্তন কৰিব কৰাৰ পিছত তাৰপিছত যি যি কৰিব লগা আছে সেইখিনি কৰাৰ পিছতহে আমাৰ মানে আয়োজিত মিটিং সভাখন বহিব তো আপোনালোকে দেখা পাই আছে এয়া মানুহবিলাকে কীৰ্তন কৰি আছে এতিয়া ধৰ্মীয় অনুষ্ঠানখিনি আৰম্ভ কৰিছে সুচাৰুৰূপে পৰিচালনা কৰাৰ কাৰণে আমাৰ মাননীয় এক্স মিনিষ্টাৰ শ্ৰী
কেসি বড়দেব মই সভাপতির আসন গ্রহণ করার কারণে অনুরোধ জানালো তো মতো মই সমর্থন জানালো আধা ঘন্টা আছে 12টা 15টা 12টা 45 ইতিমধ্যে 12টা 45 তো পার হল তো জি হোক বেদান্ত নেবার কলম কই হলো আমরা এটা আরম্ভ করিবলৈ লৈছো আর এই আরম্ভনিতে প্রথম এটা কার্যসূচীর মতে আমি ধর্ম আলোচনা করিম ধর্ম আলোচনা অর্থাৎ হিন্দু ধর্ম কি ধর্ম হিন্দু কি জাতি কেনেকা জাতি আমি কিমান দূর আগবাড়িছো রাম কোন হয় রাম রামক কিয় লাগে বুঝছে রাম মন্দির কেনেকে হল আজি ইনাগুরেশন হয়ে গেল এইবিলাক গোটাই বিষয়টোর ওপৰত থুলমূলভাৱে যিবিলাক কমিটির ফলৰ পৰা ছেলেক্ট কৰিছে বক্তব্য রাখিবলৈ কথা ভাষণ আপোনালোকে মনোযোগ দি শুনিব কিঞ্চিত হোক বঞ্চিত নহওক কোনোবাৰে হোৱা নাই প্ৰথমবাৰৰ কাৰণে হৈ আছে কিন্তু ৰামৰ কথাটো যাতে সবৰে মনত সোমাই যায় এই কাৰণে এই আয়োজন ধৰ্ম আলোচনা বিশেষকৈ ৰামৰ ওপৰত ভগৱান শ্ৰীৰামৰ ওপৰতেই মেইনলি আলোচনা আৰু এই আলোচনা যোৱাৰ আগত আমাৰ আমন্ত্ৰিত অতিথি তেওঁ সবে জানো কাজলতা হাবং আমাৰ আসামত ৰামক বেছি দূৰ নহয় এখেতক বিশ্ব হিন্দু পৰিষদৰ লগত এনেকুৱাভাৱে জড়িত তেওঁ বহুত উচ্চ স্তৰত গৈছে হ্যাঁ এতিয়া অলপ শাৰীৰিক অসুস্থতাৰ কাৰণে তেওঁক ৰেষ্ট ল'বলৈ দিয়াৰ কাৰণে আমি তেওঁক পাইছোঁ নহ'লে আজি তেওঁ সেই অযোধ্যাত থাকিলেহেঁতেন ৰাম মন্দিৰ দিলে বুলিছিলোঁ ইয়াত নাপাওঁ আমি তেওঁক আমি তেওঁক পাইছোঁ ধন্য আৰু যিটো কি ৰাম বিজয় মহামন্ত্ৰ তেখেতেই গাব তেখেতৰ বাবে আমি কোনো নাজানো আৰু তেখেতক মই এতিয়া অনুৰোধ কৰিছোঁ বিজয় মহামন্ত্ৰ গাওক আৰু আমি সবেই যিখিনি পাৰোঁ তেওঁৰ পিছে পিছে যাতে সবেই গাই যায় সকলে মোক সহযোগ কৰিব মই আগে আগে কৈ যাম মানে বিজয় মহামন্ত্ৰ এইটো 13 বাৰহে শ্ৰীৰাম জয় ৰাম জয় জয় ৰাম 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 শ্রীরাম জয় রাম জয় জয় রাম শ্রীরাম জয় রাম জয় রাম শ্রীরাম শ্রীরাম জয় রাম জয় জয় রাম শ্রীরাম জয় রাম জয় জয় রাম শ্রীরাম জয় রাম জয় জয় রাম আজি আমাৰ ইয়াত উপস্থিত থকা বিশিষ্ট অতিথিসকলক নিদৃষ্ট বক্তাসকলক আমি সম্বৰ্ধনা জনাম তো প্ৰথমে সম্বৰ্ধনা জনাবলৈ লৈছোঁ আমাৰ ইয়াৰে আখলবাৰী গাঁৱৰ আৰু মেঘালয়ৰ এক্স মিনিষ্টাৰ প্ৰাক্তন মন্ত্ৰী ডক্টৰ কেচি বৰদেৱ তো তাৰপিছত সম্বৰ্ধনা জনাব আমাৰ মাজত উপস্থিত আছে বিশ্ব হিন্দু পৰিষদৰ প্ৰাক্তন উত্তৰ পূব ভাৰতৰ মাতৃশক্তি সংযোজিকা আমাৰ কাজলতা হাজং বাইদেউ চ' কাজলতা হাজং বাইদেউক সম্বৰ্ধনা জনাব কুকুমণি হাজঙে আমাৰ মাজত উপস্থিত আছে আমাৰ এজনী গুৰুমাতা তেখেতক সম্বৰ্ধনা জনাব সম্বৰ্ধনা জনাব আমাৰ কাঠলবাৰী গাঁৱৰ গাঁওবুঢ়া হিৰণ বৰ্মনক আৰু সম্বৰ্ধনা জনাব আমাৰ ইয়াত উপস্থিত আছে আমাৰ এজন বিশিষ্ট ব্যক্তি বিশিষ্ট সাহিত্যিক পৰেশ হাজংদেৱ এইবাৰ সম্বৰ্ধনা জনাব কাঠলবাৰী হাজংপাৰা গাঁৱৰ মণ্ডল হীৰালাল হাজংদেৱ আমাৰ মাজত উপস্থিত আছে আমাৰ কাঠলবাৰী গাঁৱৰে এজন বিশিষ্ট ব্যক্তি শিক্ষক সমাজকৰ্মী কালী কিংকৰ বৰ্মন তো তেখেতক সন্মান জনাব সম্বৰ্ধনা জনাব লগতে সম্বৰ্ধনা জনাব আমাৰ আৰু এজন বিশিষ্ট ব্যক্তি যোগীঝাৰ গাঁৱৰ আৰু প্ৰাক্তন শিক্ষক ধীৰেণ বৰ্মন ডাঙৰীয়াক আমাৰ এই কাঠলবাৰী হৰি মন্দিৰৰ পূজাৰী পৰেশ বৰ্মনদেৱক মই মঞ্চলৈ আমন্ত্ৰণ কৰিছোঁ সম্বৰ্ধনা জনাব পৰেশ বৰ্মনদেৱক আমাৰ মন্দিৰ কাঠলবাৰী মন্দিৰৰ পূজাৰী তো এইখিনি আমাৰ সম্বৰ্ধনা কৰিব ধন্যবাদ
এতিয়া মঞ্চনা তেখেতক সম্বোধনা জনাব আমার টুকুমণি হাজং। ধন্যবাদ। তো এইখিনিতে আমার সম্বোধনা পর্ব হয়ে গেল। এতিয়া আমার সভাপতিদেবক অনুরোধ করছো পরবর্তী কার্যসূচীত আগবার কারণে। এতিয়া আমার ডক্টর কেসি বড় স্যারে নেক্সট কার্যসূচী লো আরম্ভ করিল, মানে বন্তি প্রজ্বলন। তো বন্তি প্রজ্বলন করার সন্মুখত তাতে তেওঁলোকত আমার গাঁর মানে ডাঙর মানুষ কেজনমান আছে তেওঁলোকতে, আর আমিও কিছুমান মানুষ গাঁর মানুষবিলাকে তেওঁর সন্মুখত আছো। তো দীপ প্রজ্বলন আমি চাই আছো সবে। শেষত আমার গজেন্দ্র স্যারে অল্প ভাষণ দিয়ে আছে আজির দিনটির বিষয়ে। থাকা পরম মানে সৌভাগ্যবান ব্যক্তি সকল, আই মাতৃ সকল, আর মোর অতি মরমর ভাইটি ভন্টি সকল, আমি সচাকে বহুত ধন্য। আমি কি জানিবা কোনবা জন্মত কিবা পূর্ণ কাম, অলপ হলেও কিবা পূর্ণ কাম করিব পারিছো, যার কারণে আজি এই রামলালার অযোধ্যাত যে প্রাণ প্রতিষ্ঠা হব তার সাক্ষী হব পারিছো। হয়তোবা আমি একদিন আগত যদি আমার মৃত্যু হলেতেন, আমি এই ক্ষণ এই মুহূর্ত এই আনন্দর সময় আমি হয়তোবা উপভোগ করিব নোৱাৰিলোহেতেন। দুই দিন পিছতো একদিন পিছতো যদি আমার জন্ম গ্রহণ হলহেতেন, তথাপিও আমি এই আনন্দ এই মুহূর্ত অনুভব করিব নোৱাৰিলোহেতেন। আমি সচাকেই ধন্য মানিছো যে এই পুণ্যভূমি ভূমি ভারতবর্ষত আমি জিয়াই আছো, আর এইখিনি সময়ত ঠিক রামলালার। তারপর শেষত আমি গধূলি টাইমত গৈ কিনে গাঁৱৰ মানুহখিনি রাম লক্ষণ আর সীতা মার ফটোর ওসর চাকি জ্বলালো। তারপর গোটেই মন্দিরের প্রাঙ্গণত চাকি জ্বলালো। মন্দিরের হাপোয়ালবিলাকতো এনেকুয়া লাইন লাইন করে চাকি জ্বলাই থৈছো সাবলে পাইছে আপনাদেরকে। আর মন্দিরের বাউন্ডারির হাপোয়ালবিলাকতো আমি চাকি এনেকে লাইন লাইন করে জ্বলাই থৈছো, এয়া সাবলে পাইছে আপনাদেরকে। বহুত সজাই পড়াই লৈছো আমি সেই মানে আমার মন্দিরের প্রাঙ্গণখন সন্ধ্যা টাইমত। তো আজির ভিডিওটি মানে এইখিনিতে সামরণি মারিলো। আর মোর ভিডিওটি যদি ভাল লাগছে তাহলে লাইক করব, কমেন্ট করব, আর মোর চ্যানেলটি সাবস্ক্রাইব করে দিব। ধন্যবাদ।